দলৰ ওপৰত ক্ষোভ প্ৰকাশ কৰি ইতিমধ্যে কংগ্ৰেছ ত্যাগ কৰিছে জ্যেষ্ঠ মুখপাত্ৰ অপূৰ্ব কুমাৰ ভট্টা আৰু মোৰ লগত বৰ্তমান অপূৰ্ব কুমাৰ ভটা ডাঙৰীয়া আছে তেখেতৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম কেং কংগ্ৰেছ এৰাৰ মূল কাৰণটো কি আপোনাৰ পৰিস্থিতি এনেকুৱা এটা পৰ্যায়লৈ ঠেলি নিছে যে ইয়াত এতিয়া বিশ্বাস আস্থাটো নায়েই এতিয়া মৰ্যাদা লাঘৱ হোৱাৰ উপক্ৰম গতিকে য'ত মৰ্যাদাই নাথাকে সেই স্থানত থাকি দিলা সেইবাবে তেওঁ আৰু আপোনাৰ যিটো যোৱা ৰাহুল গান্ধীৰ যিখন নিয়াযাত্ৰা কমিটি বনাইছিলে সেই কমিটি আপোনাৰ স্থান দিয়া হোৱা নাছিল তাৰপিছতে আপুনি কিন্তু বিমুখ হোৱা যোৱা দেখিবলৈ পোৱা গৈছিলে তাহয়াই এটা কাৰণ বুলি ভাবে নেকি ন কেৱল সেইটোৱেই নহয় আমি যিসময়ত ৰাজ্যখনৰ প্ৰতিটো গুৰুত্বপূৰ্ণ গণসংযোগী কাৰ্যসূচীত জড়িত আছোঁ জড়িত দায়িত্ব আমাক দিছে আমি সেইমতে অর্গেনাইজ কৰি গৈছো সেই ব্যক্তিজনৰে যদি নীতি নির্ধারণের ক্ষেত্র কোনো ধরনের গুরুত্ব না থাকে আমাৰ আমার এই শ্রম এই পন্ডশ্রম নয় জানো গেছে যত পরিবেশল ঠেলি দিয়া হয়েছে শীর্ষ নেতৃত্বই অনুভব করা নাই যে আমার ভূমিকাটোৱে দলটো কাজ সহায় করেছে বুলি তেতিয়া স্বাভাবিকতে মই ভাব যে আমি সেই স্থানত আৰু থকাটো উচিত নহয় কেৱল এখন এটা কমিটিত থাকা নথকে আটাইতকৈ ডাঙৰ কথা দেখা গৈছে যে দের ইজ এ লেক অফ ভিজন আরও আটাইতকৈ ডাঙৰ কথা যিদৰে এটা দূৰদৰ্শী চিন্তাধাৰা নাই অহমিকা এতিয়াও চলিছে অহমিকাতে ভুগিছে গতিকে অৱশ্যে হয় আমাৰ যদি সৰু সৰু মানুহৰ অহা যোৱাত কংগ্ৰেছ দলত একো প্ৰভাৱ নপৰে সেইটো মই জানো দুহেজাৰ তেৰ বৰ্ষৰ পৰা চাব যায় কিন্তু প্ৰত্যেকবাৰ নিৰ্বাচনত আপোনাক কিন্তু বঞ্চিত কৰা হৈছে আপুনি আপুনি দলৰ বাবে বহু যথেষ্ট কাম কৰিছে যথেষ্ট যদি চাব যায় নিৰ্বাচনৰ শেষ মুহূৰ্তলৈকে ৰাজীৱ ভ্ৰমণত থকা মানুহৰ ভিতৰত আপুনি অন্যতম এজন মানুহ যিয়ে সংবাদ মাধ্যম সম্বোধন কৰে বিমুখ কৰা হৈছে আপোনাক যথেষ্ট প্ৰতাৰণা কৰা হৈছে বঞ্চিতও কৰা হৈছে কিন্তু এক প্ৰকাৰ আপোনাৰ টিকেট দুহেজাৰ তেৰ বৰ্ষৰ পৰা চাব যায় জইনিং কৰাৰ পিছৰ পৰা কিন্তু দুহেজাৰ এতিয়া চব্বিশ বর্ষ হল তেইশ বর্ষ হলে কথা কম কিন্তু টিকিট দিয়া নহল আপনার একটা নির্বাচন সেই কথাটা তারপতো এটা দুহাজার একুশত মানে দলৰ দলের পা পাব লাগিছিল তারপতো কিন্তু মই এনেকুৱা একটা উদাহরণ দাঙি নধর যে মই টিকট নাই কারণে দল এ গো তার দলে আমার মর্যাদা দিয়ার ক্ষেত্ৰত কোনো ধরনের আন্তরিকতা পরিলক্ষিত নহয় তেনে সময় ক্ষেত্ৰত জানো ইয়াত কাম কৰিব পাৰি আৰু য'ত সেই পৰিৱেশ নাথাকে তাত থকাটো উচিত নহয় বুলি বহু গুণি জ্ঞানীজনে কৈছে যোৰহে যিহেতু চৌবিছৰ লোকসভা নিৰ্বাচন সমাগত নিৰ্বাচনত কংগ্ৰেছৰ কেনেকুৱা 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 ধৰণৰ ফল হ'ব আৰু বিজেপিৰ সন্মুখত সন্মুখত কংগ্ৰেছে অসমত কেইখন চৈধ্যখন লোকসভা আসনৰ ভিতৰত কেইখন আসন লাভ কৰিব পাৰিব বুলি আপুনি ভাবে এই বিষয়ত চাওক মই আজি একো নকওঁ কারণ নহলে কথাটো এনেকুৱা হ'ব যে একেদিনে সকলো কথাৰ মানে উষ্মা প্ৰকাশ মই আৱেগত কৰা নাই মই যুক্তিসংগতভাৱে কৰিছোঁ সেইটো জনতা জনাৰ্দন আৰু দলৰ শীৰ্ষ নেতাসকললৈকে হেৰি দিলোঁ তেওঁলোকেই ঠিক কৰক কেইখন আসনৰ বাবে তেওঁলোক পাবৰ কাৰণে যোগ্য হৈ উঠিছে আৰু আপুনি সংবাদ মাধ্যমতো এটা কথা কৈছে যে সংবাদ মেলতো এটা কথা কৈছে যে ভূপেন বৰাই নহয় প্ৰদেশ কংগ্ৰেছৰ পাৰ্টীৰ ভূপেন বৰাই নহয় আৰু ওপৰৰ শিক্ষক নেতৃত্বহে বা হাই কামাণ্ডহে কিন্তু চলাই আছে কংগ্ৰেছটো আমাৰ যোনটো প্ৰদেশ কংগ্ৰেছটো সেয়া আচলতে কোনে চলাই আছে বুলি ভাবি নহ'লে এই যে যিবোৰ আমাৰ দিল্লীৰ পৰা ইয়াত তত্বাৱধায়ক হৈ আহিছে জিতেন্দ্ৰ সিং জিতেন্দ্ৰ সিং এণ্ড হিজ বাহিনী এওঁলোকেই আচলতে দলটোৰ আজিৰ এই অৱক্ষয়ৰ এটা অন্যতম কাৰক তেওঁলোকে প্ৰত্যেকটো কথাতে তেওঁলোকে হস্তক্ষেপ কৰে আৰু তেওঁলোকে প্ৰত্যেকটো কথাতে হস্তক্ষেপ কৰাৰ বাবেই দলৰ আজি এই বিপৰ্যয় কেৱল হাই কামাণ্ড এটাই শব্দ হাই কামাণ্ড পৰৱৰ্তী কাৰ্যপন্থা কি হ'ব আৰু ওলাইছে যে যথেষ্ট ওলাইছে যে আপুনি ঘৰলৈ ঘৰলৈ গুচি যাব পুনৰ এ জি পিত যোগদান কৰিব অসম গণ পৰিষদত যোগদান কৰিব বুলি এইটো কিমান দূৰ হৈছে আৰু যদি যোগদান কৰে কেতিয়া মানে সম্ভৱ এইটো মোৰ অসমৰ অমান পায় অগপৰ কাণ্ডাৰীসকলে আমাক যোগাযোগ কৰি আমন্ত্ৰণ জনাইছে আহ্বান জনাইছে আৰু সম্ভৱতঃ জীৱনৰ এতিয়া আকৌ এটা সুস্থিৰতাৰ মাজেৰেই অতিবাহিত কৰিব বিচাৰিম গতিকে বোধ কৰোঁ ঘৰৰ ল'ৰাক ঘৰলৈকে উভতি যাওঁ ৰাহুল গান্ধীয়ে যিহেতু নিয়া যাত্ৰা কৰিব ওলাইছে উত্তৰ পূৰ্বা যিহেতু আৰম্ভ কৰিব নিয়া যাত্ৰা নিয়া যাত্ৰাৰ জৰিয়তে কংগ্ৰেছ আপুনি ভাবেনে পুনৰ উদ্ধাৰ কৰিব বা লোকসভা সমষ্টিত এতিয়া লোকসভা যি নিৰ্বাচন নিৰ্বাচনৰ ভাল ফল প্ৰদৰ্শন কৰিব বুলি ভাবেনে ইয়াৰ প্ৰভাৱ পৰিব বুলি ভাবে জানো নিয়া যাত্ৰাত ৰাহুল গান্ধীৰ সোঁ কাষে বাওঁ কাষে থকা মানুহ মানুহবোৰ কিমান ডেডিকেটেড সেইটোলৈকে এবাৰ চাওক আৰু ফলাফল বহুদিন বাকী আছে পাছে পৰে দিম ইয়াৰ উত্তৰত ধন্যবাদ জ্ঞাপন কৰিছিলোঁ এয়া আছিলে অৱৰূপমা ভটাচাৰ ভট্টাচাৰ্য ডাঙৰীয়া আৰু তেখেতে যিহেতু ইতিমধ্যেই কংগ্ৰেছ দল ত্যাগ কৰিছে তেওঁ দলৰ প্ৰতি ক্ষোভ প্ৰকাশ কৰিছে আৰু লগতে কৈছে যে লোকসভা নিৰ্বাচনত আগন্তুক লোকসভা নিৰ্বাচনত যিহেতু কংগ্ৰেছে পূৰ্বৰ দৰে শোচনীয় পৰাজয় হ'ব বুলি এটা কথা স্পষ্টকৈ কৈছে আৰু তেওঁ যিহেতু পৰৱৰ্তী সময়ত জানিব পৰা যাব যে তেওঁ ক'ত যোগদান কৰে কিন্তু অগপত সঘনাই এতিয়া চৰ্চা চলিছে সঘনাই যোগাযোগ হৈছে বুলি এক কথা স্পষ্টকৈ প্ৰকাশ কৰিছে